এখন বিদ্যালয়ৰ দুর্নীতিগ্রস্ত অধ্যক্ষ বিদ্যালয়খনত চৰম অৰাজকতা সরকারের নীতি নির্দেশকও বুড়া আঙুলি দেখাইছে এজন অধ্যক্ষ দক্ষিণ খালমারা মানকাছর জেলার কাকরিপাড়া আজিতুল্লাহ পাবলিক উচ্চতর মাধ্যমিক বিদ্যালয়ের অধ্যক্ষজনে বিভিন্ন দুর্নীতি সংঘটিত করার অভিযোগ বিদ্যালয়খনের ছাত্র ছাত্রীর মধ্যাহ্ন ভোজনের ধন আত্মসাত করার বিদ্যালয়খনত বিভিন্ন দুর্নীতি আর অনিয়ম সংঘটিত করার অভিযোগ উত্থাপন করেছে রাইজে অধ্যক্ষ গৰাকীৰ মই মাতালীৰ বাবে বিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীসকলে বঞ্চিত হৈ পৰিছে প্ৰাপ্য শিক্ষাৰ পৰা আৰু চৰকাৰে দিয়া বিভিন্ন সা-সুবিধাৰ পৰা ছাত্ৰ-ছাত্ৰীৰ সাজ-পোছাক আন্তঃগাঁথনি আৰু মধ্যাহ্ন ভোজনৰ ধন আত্মসাত কৰাৰ অভিযোগ উত্থাপিত কৰিছে অধ্যক্ষ মেহমুদ ইছলামৰ বিৰুদ্ধে উত্থাপন হৈছে আৰু কেইবাটাও গুৰুত্বপূৰ্ণ অভিযোগ অধ্যক্ষগৰাকীৰ এনে কৰ্মকাণ্ডই ছাত্ৰ-ছাত্ৰীৰ অভিভাৱকৰ লগতে সৰ্বসাধাৰণ ৰাইজক অতিষ্ঠ কৰি তুলিছে যাৰ বাবে এনেদৰে ক্ষোভিত হৈ পৰিছে স্থানীয় ৰাইজৰ লগতে স্কুল পৰিচালনা কমিটিৰ সদস্যসকল আমাৰ অধ্যক্ষ মহোদয় একদম ইৰেগুলাৰ মানে মই যোৱা পাঁচ বছৰত বাহিৰৰ পৰা যিখিনি জানিব পাৰিছোঁ একদম ইৰেগুলাৰ আজিও নাই টিচার কমান্ড রুম আপনার অফিস রুম আজি কিতাব দিন ক্লাস টেনের স্টুডেন্ট সব বন্ধ করে থাকে বিভিন্ন দুর্নীতিরে ভরি পড়েছে আর এই দুর্নীতি রোধ করবলে ইয়াত থাকা স্থানীয় যে রাইজ আছে অভিভাবক আছে বা বিভিন্ন ছাত্র সংগঠনে বিভিন্নভাবে চেষ্টা করেছে দুর্নীতি বন্ধ করার বাবে কিন্তু কিন্তু ইয়াত থাকা যিজন অধ্যক্ষ মহোদয় মেহমুদ ইসলাম এখেতর দুর্নীতি চরম পর্যায় পাইছে গই এখেতর দুর্নীতি কোনোপদে রোধ করা সম্ভবপর নহয় যেন লাগিছে যে ইয়াত কি দুর্নীতি হওয়া নাই দুর্নীতির অলেক দুর্নীতি হয়েছে যেনেকা ইয়াত থাকা মিড ডে মিল যে ছাত্র ছাত্রীর বাবে যে মিড ডে মিল আহে ইয়াতো দুর্নীতি ছাত্র ছাত্রীর বাবে যে পোশাক ড্রেস আহে ইয়াতো দুর্নীতি আমার অধ্যক্ষ মহোদয়ের কোঠাত ড্রেস আবদ্ধ করে রাখিছে যোৱা কেই বছৰৰ ড্ৰেছ ইয়াত আবদ্ধ আছে ক্লাছৰুমত আৰু বহু পৰিতাপৰ বিষয় আমাৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে যে আমাৰ অসম চৰকাৰে চাইকেল বিতৰণ কৰিছে আজিও আমাৰ ছাত্ৰ-ছাত্ৰীহঁতে এতিয়া চাইকেল পোৱা নাই ইয়াত জাম কৰি ৰাখিছে অধ্যক্ষ মহোদয়ে নিজৰ খেয়াল খুচি মতে নাই এতিয়া হোৱা নাই কি কাৰণে মই নাজানো ছাৰ লাগি কাৰণে ক্লাছ কৰি এনেকুৱাই দিলে মই আজিতুল্লাহ পাব্লিক উচ্চতৰ মাধ্যমিক বিদ্যালয় কাকৰিপাৰা আৰু মই ক্লাছ ফাৰ্ষ্ট ইয়াৰত পঢ়ো যে আজি মই বহুদিনৰ পৰা স্কুলত আহি আছোঁ মোৰ ক্লাছ হোৱা নাই আজি মোৰ চাৰি তাৰিখ আজি পৰীক্ষা আছে তাৰপিছত মই স্কুলত আহিছোঁ মোৰ ছাৰে কিছু নাই মোৰ ছাৰ আহি দেখি মোৰ স্কুলখিনি খোলা মোৰ ছাৰ নাই মোৰ টিচাৰ নাই মোৰ প্ৰিন্সিপালৰ কোনো মোৰ খবৰ বাতৰি নাই এতিয়া মই আহি আড্ডা মাৰি চাৰি মোক ঘৰত যায় ব্যুৰো ৰিপৰ্ট নাৰদ লাইভ